ডিব্ৰুগড়বাসীৰ সুখবৰ মুকলি হল ইণ্টেৰিয়েল সামগ্ৰী অত্যাধুনিক বিপণী যত উপলব্ধ থাকিব গৃহসজ্জা বিভিন্ন সামগ্ৰী ডিব্ৰুগড় শ্ৰীং চাপৰিত মুকলি হৈছে এইখনি বিপণী ইণ্টেৰিয়েল ডেকৰ নামেৰে মুকলি কৰা এই বিপণীখনত উপলব্ধ হ'ব গৃহসজ্জা বিভিন্ন সামগ্ৰী তথা বেডিং ডাইনিং চোফাৰ ছেট কিটচেন সামগ্ৰীৰ লগতে সকলো ইণ্টেৰিয়েল ডেকৰ বিশেষভাৱে ডিব্ৰুগড়বাসীৰ বাবে মুকলি কৰা এই বিপণীখনৰ দিশত স্বত্বাধিকাৰীৰ কিছু মন্তব্য আছে এই মন্তব্য আপোনালোকৰ ওচৰত দাঙি ধৰিছোঁ উডেন ফাৰ্নিচাৰ এণ্ড মডেলাৰ কিটচেন আৰু এভৰিথিং সব আছে সবে পাব আমি মিডিয়াম ৰেঞ্জ বা হাই ৰেঞ্জ সেইটো বুলি নহয় আমি কোৱালিটি বস্তুটো ডেলিভাৰ কৰিবলৈ চেষ্টা কৰি আছোঁ আৰু আমাৰ ফালৰ পৰা আমি লোকেল প্ৰমোট কৰি আছোঁ বেছিকে বেছি আমি আমাৰ নিজৰ ফেক্টৰীৰ পৰা যিমান প্ৰডাকশ্যন হয় ষ্টাৰ্টিং ফ্ৰম মডুলাৰ কিটচেন টু এভৰিথিং মানে যিখিনি বস্তু আছে আমি চব ইয়াতে মেনুফেকচাৰ কৰি আছোঁ আৰু এইটোৱে আমাৰ চেষ্টা কি লোকেলটো বেছি প্ৰমোট কৰোঁ হ্যাঁ ইণ্টেৰিয়ৰ ডিজাইনাৰৰ বি ব্যৱস্থা আছে আমাৰ ইনহাউচ ডিজাইনাৰ আছে মানে যেনেকুৱা যি ধৰণৰ ফাৰ্নিচাৰ লাগে আমি কাষ্টমাইজ কৰিব পাৰোঁ আমাৰ নিজৰ টীম আছে নিজৰ প্ৰডাকশ্যন চিষ্টেম চব নিজৰ আছে গ্ৰাহকৰ ফালে পৰা আমি বহুত ভাল হেৰি এটা ৰেছপঞ্চ আশা কৰি আছোঁ কেলৈকে আমি কোৱালিটি চাৰ্ভিচ আৰু কোৱালিটিত মানে আমাৰ মেইন কনচাৰ্ণটো কোৱালিটি তো সেইটোৱে গ্ৰাহকে ভাল পায় তেনেকুৱাই আমি খুলিব চেষ্টা কৰি আছোঁ নিউজ ডেস্ক ৰিপৰ্ট আৰ বি টিভি